প্ৰথমে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ চিলি ফিছৰ এটা ৰেচিপি। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক, কমেণ্ট আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। এতিয়া আহকচোন দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। চিলি ফিছ বনাবৰ বাবে মই ইয়াত 300 গ্ৰাম মাছ লৈছোঁ আৰু ইয়াতে এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ, 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ, 3 চামুচ কৰ্ণফ্ল'ৰ দিছোঁ আৰু 3 চামুচ ময়দা দিছোঁ। এই গোটেইখিনি ভালদৰে মিক্স কৰিব লাগিব। ভালকৈ গোটেইখিনি মিক্স কৰি লোৱা এয়া হৈ গ'ল। তাৰপিছত এইখিনি মেৰিনেট হ'বলৈ 15-20 মিনিটমান সময়ৰ কাৰণে ৰাখি দিব লাগিব। এতিয়া চিলি ফিছত দিবৰ বাবে চচখিনি ৰেডি কৰি ল'ম। প্ৰথমতে ইয়াত টমেটো কেটচাপ দিছোঁ। টমেটো কেটচাপটো অলপ সৰহকৈ দিব লাগে আৰু ইয়াত দিছোঁ এতিয়া চয়া চচ আৰু দিছোঁ ৰেড চিলি চচ। এতিয়া এই চচখিনি ভালদৰে মিক্স কৰি ৰাখি দিছোঁ। আৰু এয়া আন এটা বাটিত 3 চামুচ কৰ্ণফ্ল'ৰ দিছোঁ আৰু আধা কাপ পানী দিছোঁ। ইয়াৰো এটা মিশ্ৰণ তৈয়াৰ কৰি ৰাখিছোঁ। এয়া আধা কাপ পানী দি ল'লোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি ৰাখি দিম। এইদৰে মিশ্ৰণখিনি তৈয়াৰ কৰি ৰাখিলে ৰেচিপিটো বনাবৰ বাবে সহজ হয়। এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম। প্ৰথমতে এয়া কেৰাহীখনত অলপমান তেল গৰম হ'বলৈ দি ল'লোঁ আৰু এতিয়া ইয়াত মাছ কেইপিচ দি লৈছোঁ আৰু এইখিনি মিডিয়াম ফ্লেমত ৰাখি অলপ ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। এটা ছাইড অলপ ভজাৰ পিছত ইটো ছাইড লুটিয়াই দিব। এটা ছাইড ভজাৰ পিছত এতিয়া ইটো ছাইডো লুটিয়াই লৈছোঁ। এইখিনি মিডিয়াম ফ্লেমতে ভাজিব লাগিব, তেতিয়াহে মাছৰ ভিতৰৰ ছাইডটো ভালদৰে সিজিব। এতিয়া দেখিছে মাছৰ পিচখিনি খুব ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে। এতিয়া এইখিনি প্লেট এখনলৈ নমাই ল'ম। এতিয়া মই সেই একেখন কেৰাহীতে লৈছোঁ। তেলখিনি অলপমান কমাই ল'লোঁ। এতিয়া ইয়াত দিছোঁ মিহিকৈ কটা কেইফুটামান নহৰু আৰু কটা জলকীয়া। নহৰু আৰু জলকীয়াখিনি কেইফুটামান ফ্ৰাই কৰাৰ পিছত ইয়াত এতিয়া ডাঙৰ চাইজৰ কেপচিকাম দি লৈছোঁ আৰু কেপচিকামটো 1 মিনিটমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। কেপচিকামটো 1 মিনিটমান সময় ফ্ৰাই কৰাৰ পিছত এতিয়া ডাঙৰ চাইজৰ এটা পিঁয়াজ এনেদৰে কাটি লৈছিলোঁ। এতিয়া এই পিঁয়াজখিনি আৰু কেপচিকামখিনি আকৌ 1 মিনিটমান সময় ফ্ৰাই কৰি ল'ম। এই ৰেচিপিটোত পিঁয়াজ আৰু কেপচিকামটো খুব বেছিকৈ ফ্ৰাই কৰিব নালাগে, অলপমান ফ্ৰাই কৰিলেই হৈ যায়। কেপচিকাম আৰু পিঁয়াজখিনি 1-2 মিনিটমান সময় ভজাৰ পিছত এতিয়া ইয়াত আগতে ৰেডি কৰি থোৱা চচখিনি দি লৈছোঁ আৰু সেই চচৰ বাতিটোতে অলপমান পানী দি লৈছোঁ। পানীটো নিজৰ হিচাপত দি ল'ব, যিমানটো গ্ৰেভি ৰাখিব বিচাৰে। কৰ্ণফ্ল'ৰখিনিও লগতে দি লৈছোঁ। কৰ্ণফ্ল'ৰখিনি দিয়াৰ আগত এবাৰ মিক্স কৰি ল'ব, নহ'লে তলত কৰ্ণফ্ল'ৰখিনি গোটা গোটা হৈ যায়। আৰু এয়া এবাৰ ভালদৰে মিহলাই লৈছোঁ। গ্ৰেভিখিনি এটা উতল আহিলত এতিয়া আগতে ফ্ৰাই কৰি থোৱা মাছ কেইপিচ দি লৈছোঁ আৰু সোৱাদ অনুসৰি নিমখ দি ল'ব। এই আটাইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম, যাতে মছলাখিনি লাগি ধৰে মাছ কেইপিচৰ লগত। এতিয়া গেছৰ ফ্লেমটো ল' কৰি 2 মিনিটমান সময়ৰ কাৰণে এইখিনি সিজিবলৈ দিম।
প্ৰায় 2 মিনিটমানৰ পিছত চিলি ফিছৰ ৰেচিপিটো ৰেডি হৈ গৈছে। এয়া মাছখিনিও খুব ধুনীয়াকৈ সিজি গৈছে। এই চিলি ফিছৰ ৰেচিপিটো আপুনি এনেকৈ ঘৰত বনাইছেনে? যদি বনোৱা নাই তেতিয়াহ'লে এই ৰেচিপিটো ফ'ল' কৰি বনাব পাৰে। আশা কৰিছোঁ বহুত ভাল পাব, কাৰণ এই চিলি ফিছ ৰেচিপিটোৰ টেষ্টটো একেবাৰে ৰেষ্টুৰেণ্টৰ দৰেই হয়। আৰু এয়া আমাৰ চিলি ফিছ ৰেডি হৈ গৈছে। আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি এইখিনি গেছৰ পৰা নমাই ল'ম। আৰু এয়া আমাৰ চিলি ফিছ ৰেচিপিটো ছাৰ্ভ কৰিবৰ বাবে ৰেডি হৈ গৈছে। এয়া বাউল এটালৈ উলিয়াই লৈছোঁ। আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব নাপাহৰিব। যদি ৰেচিপিটো চাই ভাল লাগিল, লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।